নমস্কাৰ বন্ধু বান্ধৱীসকল, সবৰ সময় ইউটিউব চেনেলটোলৈ সকলোকে স্বাগতম জনাইছোঁ পুনৰ এটা নতুন ইনফৰ্মেটিভ ভিডিঅ'ৰ সৈতে। আৰু বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক জনাব বিচাৰিছোঁ যে এটা চাকৰি সম্বন্ধীয় এটা ইনফৰ্মেশ্যন, আৰু সেই ইনফৰ্মেশ্যনটো হৈছে অসম চৰকাৰৰ চাকৰি। আৰু অসম চৰকাৰৰ চাকৰি একেবাৰে গাঁৱত হয়, বিশেষকৈ এই চাকৰিটো। আৰু মই ক'ব বিচাৰিছোঁ যে অংগনবাড়ী, অৰ্থাৎ যিবিলাক গাঁৱে গাঁৱে অংগনবাড়ী চেণ্টাৰ আছে, তাত অংগনবাড়ী পষ্টত নিযুক্তি দিবৰ বাবে অসম চৰকাৰৰ সমাজ কল্যাণ বিভাগৰ সংহত শিশু প্ৰকল্পৰ অধীনত অংগনবাড়ী চেণ্টাৰসমূহত সহায়িকা আৰু কৰ্মীৰ কাৰণে তেওঁলোকে পত্ৰ বিচাৰিছে। আৰু ক'ত আবেদন পত্ৰ বিচাৰিছে, কোন ডিষ্ট্ৰিক্টত আপোনালোকে এপ্লাই কৰিব পাৰিব, আৰু ইয়াৰ কাৰণে আপোনালোকৰ শিক্ষাগত অৰ্হতা কিমান হ'ব লাগিব, এই সকলো বিষয়ে জানিবলৈ হ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু লগতে মোৰ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে বেল আইকনটো অল কৰি প্ৰেছ কৰি দিব যাতে আহিবলগীয়া ন'টিফিকেশ্যনবিলাক আপোনালোকে সুন্দৰভাৱে লাভ কৰি থাকে। বন্ধু বান্ধৱীসকল, এতিয়া আমি সৰ্বপ্ৰথমে জানো আহক যোগ্যতাৰ চৰ্তাৱলী কি যোগ্যতাৰ চৰ্তাৱলী আছে এই পদকেৰাৰ কাৰণে এপ্লাই কৰিবলৈ হ'লে। প্ৰথমতে উল্লেখ কৰিছে যে প্ৰাৰ্থীসকলে নিৰ্ধাৰিত এলেকাৰ স্থায়ী বাসিন্দা হ'ব লাগিব, অৰ্থাৎ আপোনালোকে যোনখন গাঁৱৰ হয় বা যোনটো এলেকাৰ কাৰণে আপোনালোকে এপ্লাই কৰিব বিচাৰিছে সেই স্থায়ী গাঁৱৰ বাসিন্দা হ'ব লাগিব। আৰু লগতে প্ৰাৰ্থীসকল নিৰ্দিষ্ট অংগনবাড়ী কেন্দ্ৰৰ জনসংখ্যাৰ পঞ্জীয়নৰ বহীত নাম পঞ্জীয়ন থকা হ'ব লাগিব। কেন্দ্ৰৰ এলেকা বাহিৰা প্ৰাৰ্থীৰ আবেদন লগে লগেই নাকচ কৰা হ'ব। আৰু যদি আপোনাৰ গাঁৱত তেনেধৰণৰ কোনো অংগনবাড়ী চেণ্টাৰ বৰ্তমান অহা নাই, তেতিয়াহ'লে আপুনি এপ্লাই কৰিব নোৱাৰিব। আৰু যদি কোনো কাৰণে আপুনি এপ্লাই কৰি দিয়ে, তেতিয়াহ'লে আপোনাৰ নামটো অট'মেটিক কেঞ্চেল হৈ যাব, অৰ্থাৎ কেঞ্চেল কৰি দিয়া হ'ব। দ্বিতীয়তে, আবেদনকাৰী বয়স 2022 চনৰ জানুৱাৰীলৈকে 18 বছৰৰ পৰা 44 বছৰৰ ভিতৰত হ'ব লাগিব, অৰ্থাৎ এই সময়খিনিৰ ভিতৰত আপোনাৰ জন্মগ্ৰহণ কৰা হ'ব লাগিব। তিন নম্বৰত আছে অংগনবাড়ী কেন্দ্ৰৰ কৰ্মীৰ বাবে আবেদনকাৰী শিক্ষাগত অৰ্হতা উচ্চতৰ মাধ্যমিক পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। উচ্চতৰ মাধ্যমিক, অৰ্থাৎ তেওঁ হাই ছেকেণ্ডেৰী পাছ হ'ব লাগিব অংগনবাড়ী যিগৰাকী কৰ্মী তেওঁৰ কাৰণে। আৰু ইয়াৰ লগতে নম্বৰ তালিকা আপোনালোকে, অৰ্থাৎ যিখন মাৰ্কশ্বীট হয় সেইখন গাঁঠি দিব লাগিব আপোনাৰ এপ্লিকেশ্যন ফৰ্মৰ লগত। আৰু ইয়াৰ পিছতে উল্লেখ কৰিছে, সেই এলেকাত উক্ত যোগ্যতা সম্পন্ন প্ৰাৰ্থী নাথাকিলে অসম চৰকাৰৰ দ্বাৰা অনুমোদিত বোৰ্ডৰ পৰা হাই স্কুল শিক্ষান্ত পৰীক্ষা আৰু অসম হাই মাদ্ৰাছাৰ উত্তীৰ্ণ প্ৰাৰ্থীৰ বাবে আবেদন গ্ৰাহ্য কৰা হ'ব। আৰু যদি তেওঁ সেই অঞ্চলটোত হাই ছেকেণ্ডেৰী পাছৰ কোনো কেণ্ডিডেট নাথাকে, অৰ্থাৎ সেই গাঁওখনত, তেতিয়াহ'লে মেট্ৰিক পাছ কেণ্ডিডেটেও আবেদন কৰিব পাৰিব। ইয়াৰ পিছতে অংগনবাড়ী সহায়িকা পদৰ প্ৰাৰ্থী শিক্ষাগত অৰ্হতা অসম চৰকাৰৰ দ্বাৰা অনুমোদিত বোৰ্ডৰ পৰা হাইস্কুলৰ শিক্ষান্ত পৰীক্ষা অসম হাই মাদ্ৰাছা পৰীক্ষাত উত্তীৰ্ণ হ'ব লাগিব। আৰু যিগৰাকী সহায়িকাৰ কাৰণে আবেদন কৰিব, তেওঁ মেট্ৰিক পাছ হ'ব লাগিব, তেতিয়াহে আপুনি সেই পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু লগতে আপুনি যি মেট্ৰিক পাছ কৰিছে তাৰ যিখন মাৰ্কশ্বীট, সেই মাৰ্কশ্বীটখন আপোনাৰ এপ্লিকেশ্যন ফৰ্মৰ লগত গাঁঠি দিব লাগিব। আৰু ইয়াৰ পিছতে তেওঁলোকে উল্লেখ কৰিছে যে যদি সেই এলেকাত তেনে কোনো ধৰণৰ মেট্ৰিক পাছ কৰা কোনো কেণ্ডিডেট নাথাকে, তেতিয়াহ'লে নৱম শ্ৰেণীৰ উত্তীৰ্ণ প্ৰাৰ্থীয়েও আবেদন কৰিব পাৰিব। আৰু বিদ্যালয়ৰ প্ৰধান শিক্ষকে দিয়া নৱম শ্ৰেণীৰ উত্তীৰ্ণ প্ৰাৰ্থী শিক্ষাগত প্ৰমাণপত্ৰ বিদ্যালয়সমূহৰ পৰিদৰ্শৰ চহী থাকিব লাগিব। আৰু যদি আপুনি নাইন পাছ কৰিছে আৰু যদি আপোনালোকে স্কুলৰ পৰা চাৰ্টিফিকেট উলিয়াইছে আপোনাৰ হাইস্কুলৰ পৰা, তেতিয়াহ'লে সেই হাইস্কুলৰ যিখন চাৰ্টিফিকেট তাত কাউণ্টাৰ ছিগনেচাৰ কৰাটো বাধ্যতামূলক, অন্যথা আপোনাৰ সেই চাৰ্টিফিকেটখন কোনো ধৰণৰ মূল্য নাথাকিব। আৰু কাউণ্টাৰ ছিগনেচাৰ কৰিবলৈ হ'লে আপুনি যাব লাগিব স্কুল ইন্সপেক্টৰ অফিচৰ কাৰ্যালয়লৈ। আৰু ইয়াৰ পিছতে আছে কৃষ্ণকান্ত সন্দিকৈ বিশ্ববিদ্যালয় শিক্ষাগত অৰ্হতা প্ৰমাণপত্ৰ গ্ৰাহ্য কৰা নহ'ব। আৰু যদি কোনো আপোনালোকে অপেন ইউনিভাৰ্চিটিৰ দ্বাৰা শিক্ষা গ্ৰহণ কৰিছে, তেতিয়াহ'লে সেই চাৰ্টিফিকেট কোনো ধৰণৰ ভেলিডিটি নাথাকিব। লগতে নৱম শ্ৰেণীৰ বছৰীকা পৰীক্ষাত উত্তীৰ্ণ হোৱা নম্বৰ তালিকা আৰু সেই বিদ্যালয়ৰ প্ৰধান শিক্ষক উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষৰ পৰা স্বাক্ষৰিত থকা হ'ব লাগিব। আৰু মাৰ্কশ্বীটখন আপোনালোকৰ যিখন স্কুলৰ পৰা পাছ কৰিছে সেই স্কুলৰ প্ৰধান শিক্ষকজনে স্বাক্ষৰ কৰি দিয়া হ'ব লাগিব। পাঁচ নম্বৰতে, আবেদনকাৰী স্থানীয় বাসিন্দা প্ৰমাণপত্ৰ আপোনালোকৰ থাকিব লাগিব। আৰু প্ৰমাণপত্ৰখন আপোনালোকে ল'ব লাগিব গাঁওবুঢ়া, ৱাৰ্ড মেম্বাৰ বা গাঁও পঞ্চায়তৰ সভানেত্ৰী। যদি আপুনি চাই বাছনি পৰীক্ষাত উত্তীৰ্ণ, উচ্চতৰ মাধ্যমিক শিক্ষা পৰীক্ষা, হাইস্কুল শিক্ষান্ত পৰীক্ষা, হাই মাদ্ৰাছাৰ
অর্হতা নম্বর শতাংশ ওপৰত প্ৰযোজ্য হ'ব আর কি হ'ব যেতিয়া আপোনালোকৰ মেৰিট লিষ্ট সমূহ দিয়া হ'ব তেতিয়া আপোনাৰ যি হাই ছেকেণ্ডেৰী লেভেলত যিটো পাৰ্চেণ্টেজ আছে তাৰ অনুসৰি আপোনালোকে নিযুক্তি লাভ কৰিব অর্থাৎ আপোনালোকে প্ৰিফাৰেন্স সমূহ লাভ কৰিব বিশেষভাৱে সক্ষম লোকৰ বাবে 3% পদ সংৰক্ষিত থাকিব আৰু যিসকল বিকলাংগ লোক থাকে তেনে যদি কোনো কেণ্ডিডেটে এপ্লাই কৰে তেতিয়াহ'লে তেওঁ 3% সংৰক্ষিত হ'ব তেওঁলোকৰ কাৰণে আৰু 8 নম্বৰে আছে অংগনবাড়ী কেন্দ্ৰ স্থাপন হোৱা কেন্দ্ৰৰ এলেকাৰ গাঁৱৰ বিবাহিত মহিলাকে বিবেচিত কৰা হ'ব কিন্তু আছে আবেদন প্ৰপত্ৰত দিয়া প্ৰত্যেকখন প্ৰত্যায়িত কপি স্বাক্ষৰিত হ'ব লাগিব অৰ্থাৎ আপোনাৰ যিমানবিলাক ডকুমেণ্ট দিব সেই ডকুমেণ্ট গোটেইবিলাকৰে আপুনি ছিগনেচাৰ কৰি কৰি দিব লাগিব অৰ্থাৎ প্ৰতিখন ডকুমেণ্টৰ জেৰক্স আৰু তাৰ তলতে আপুনি আপোনাৰ চহীটো কৰি দিব লাগিব আৰু ইয়াৰ পিছতে আপোনালোকৰ কাৰ্যালয়ৰ পৰা বিতৰণ কৰা আবেদন পত্ৰহে গ্ৰাহ্য কৰা হ'ব আৰু যদি আপোনালোকে অনলাইন মানে যদি আপোনালোকে এপ্লাই কৰিব বিচাৰিছে তেতিয়াহ'লে আপোনালোকে নিৰ্দিষ্ট কাৰ্যালয়ত গৈ আপোনালোকে এপ্লাই কৰিব আপোনালোকৰ ফৰ্মসমূহ কালেকশ্যন কৰিব লাগিব আৰু যদি আপুনি বাহিৰৰ পৰা কালেকশ্যন কৰে সেই ফৰ্মসমূহ গ্ৰাহ্য কৰা নহ'ব অৰ্থাৎ আপোনাৰ ৰিজেক্ট কৰি দিয়া হ'ব সাক্ষাৎকাৰ সময়ত সকলো প্ৰমাণপত্ৰ দাখিল কৰিব লাগিব অৰ্থাৎ যেতিয়াই আপোনালোকক সাক্ষাৎকাৰৰ কাৰণে নিমন্ত্ৰণ কৰিব তেতিয়া আপোনালোকে অৰিজিনেল ডকুমেণ্টসমূহ লৈ যাব লাগিব আৰু সাক্ষাৎকাৰ সময় দিন সময় স্থান এই সকলোবিলাক মুখ্য সেৱিকা আৰু স্থানীয় গাঁওবুঢ়াৰ জৰিয়তে জনোৱা হ'ব অৰ্থাৎ আপোনালোকৰ যি ইণ্টাৰভিউ হ'ব সেই ইণ্টাৰভিউৰ কাৰণে আপোনালোকক কোনো ধৰণৰ মেছেজ কল বা তেনেধৰণৰ কোনো ইনফৰ্মেশ্যন নাহে ডাইৰেক্টলি আপোনাৰ গাঁওবুঢ়াই আপোনালোকক জনাব আৰু বাছনি হোৱা প্ৰাৰ্থীসকলক কাম কৰা বয়স 60 বছৰ সম্পূৰ্ণ হ'লে চাকৰি কাৰ্যকাল শেষ হ'ব অৰ্থাৎ আপোনালোকে 60 বছৰলৈকে সেই অংগনবাড়ী চেণ্টাৰত কাম কৰিব পাৰিব আৰু ইয়াৰ পিছত আপোনালোকৰ অৱসৰ প্ৰদান কৰা হ'ব আৰু আবেদনৰ পত্ৰ জমা দিয়া শেষ তাৰিখ হৈছে 30/6/2022 গতিকে আপোনালোকে দেৰি নকৰি তাৰ আগতে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মসমূহ জমা কৰিব লাগিব আবেদনকাৰীয়ে দাখিল কৰা আবেদনসমূহ পত্ৰসমূহ অসম্পূৰ্ণ হ'লে অথবা আবেদনকাৰীয়ে উল্লেখিত প্ৰয়োজনীয় চৰ্তাৱলী পূৰণ নকৰা আবেদন পত্ৰসমূহ নাকচ কৰা হ'ব যিবিলাক টাৰ্ম এণ্ড কণ্ডিশ্যন অৰ্থাৎ যিবিলাক চৰ্ত দিছে সেই চৰ্তবিলাক যদি আপোনালোকে ফিল আপ নকৰে তেতিয়াহ'লে আপোনালোকৰ ফৰ্মখন ৰিজেক্ট অৰ্থাৎ কেঞ্চেল কৰা হ'ব আৰু পিছত আপোনালোকে পুনৰ দ্বিতীয়বাৰ আবেদন কৰিব নোৱাৰিব আৰু ইয়াৰ পিছতে চৰকাৰী নীতি নিৰ্দেশনা অনুসৰি কেৱল মৌখিক সাক্ষাৎকাৰ ভিত্তিতহে নিৰ্বাচিত কৰা হ'ব আৰু আপোনালোকক কি হ'ব ডাইৰেক্টলি কোনো ধৰণৰ ৰিটেন এক্সাম নহয় কেৱল সাক্ষাৎকাৰ অনুষ্ঠিত আৰু হ'ব আৰু সাক্ষাৎকাৰ জৰিয়তে আপোনালোকক নিৰ্বাচন কৰা হ'ব সেৱা আগবঢ়াবলৈ বিবেচিত হোৱা কৰ্মী সহায়িকাসকলৰ নিৰ্ধাৰিত সময়ৰ ভিতৰত কাৰ্যালয়ত যোগদান কৰিব লাগিব অৰ্থাৎ তেওঁলোকে যেতিয়াই আপোনালোক ছিলেকশ্যন কৰিব তেতিয়াই আপোনালোক নিৰ্দিষ্ট সময়ৰ ভিতৰত এপইণ্টমেণ্ট দিব আৰু এপইণ্টমেণ্টৰ সময়ত আপোনালোকে জইন কৰিব লাগিব আৰু মৌখিক পৰীক্ষাৰ সাক্ষাৎকাৰসমূহ কেতিয়া অনুষ্ঠিত হ'ব তাৰ কাৰণে জাননীসমূহ কাৰ্যালয়ত যিটো য'ৰ পৰা আপোনালোকে ফৰ্মসমূহ কালেকশ্যন কৰিব তাত সেইটো ফলকত মাৰি দিব অৰ্থাৎ তেওঁলোকে হেং কৰি দিব অফিচত আৰু ইয়াৰ লগতে প্ৰাৰ্থীসকলে যেতিয়া সাক্ষাৎকাৰ দিবলৈ যাব তেতিয়া কোনো ধৰণৰ আপোনালোকৰ অহা যোৱা বাবদ কোনো ধৰণৰ বানচ ভ্ৰমণৰ বানচ লাভ নকৰিব আৰু ইয়াৰ পিছতে শাৰীৰিক আৰু মানসিকভাৱে সুস্থ বুলি স্বীকৃত পাবলৈ চৰকাৰী চিকিৎসকৰ পৰা আবেদনৰ লগত প্ৰমাণ পত্ৰ গাঁঠি দিব লাগিব যাতে আপোনালোকে কোনো ধৰণৰ মানসিকভাৱে বিকলাংগ বা মানসিকভাৱে যাতে সুস্থ সবল তেনেধৰণৰ চাৰ্টিফিকেট ডক্টৰৰ পৰা ল'ব লাগিব আৰু তাৰপিছতে আপুনি এপ্লাই কৰে বিদ্যালয় মহাবিদ্যালয়ৰ অধ্যয়নৰ ছাত্ৰীক উক্ত পদৰ বাবে বিবেচিত কৰা নহ'ব আৰু যদি কোনো ছোৱালীয়ে অৰ্থাৎ যিসকলে কেণ্ডিডেটে যদি পঢ়ি আছে তেতিয়াহ'লে তেওঁ এই পদত যদি এপ্লাই কৰে তেতিয়াহ'লে তেওঁৰ কাৰণে এই পদটো কোনো কাৰণতেই দিয়া নহ'ব অৰ্থাৎ তেওঁ সম্পূৰ্ণভাৱে ইলিজিবল নহ'ব অৰ্থাৎ কেৱল বোৱাৰীসকলে এই পদৰ কাৰণে তথা অপৰাধজনিত কোনো মোকৰ্দমাত জড়িত প্ৰাৰ্থীৰ আবেদনসমূহ নাকচ কৰা হ'ব আৰু যদি প্ৰাৰ্থীগৰাকী কোনোবা অপৰাধজনিত অৰ্থাৎ যদি তেওঁ কোনো অপৰাধ কৰিছে বা তেওঁৰ বিৰুদ্ধে কিবা আইনী ব্যৱস্থা চলি আছে বা কোৰ্টত কিবা কাজ তেনেকুৱা আইনী প্ৰক্ৰিয়া চলি আছে বা যদি তেওঁ বিশেষ কোনো বেমাৰ অলপ গুৰুতৰ বেমাৰত যদি ভুগি আছে তেতিয়াহ'লে তেওঁ পদ আবেদনসমূহ নাকচ কৰা হ'ব পাৰে আৰু এই পদকেইটাৰ কাৰণে আপোনালোকে লাভ কৰিব দৰমহা হিচাপত যিসকল কৰ্মী হ'ব তেওঁলোকে মাত্ৰ 4500 টকা অৰ্থাৎ 4500 টকা আৰু সহায়িকাসকলে 2250 টকাকৈ
পৰিধুক হিচাপে লাভ কৰিব। পৰিধুক মানে এটা মাননী হিচাপে সাধাৰণতে লাভ কৰিব। আৰু এতিয়া জানো আহক এই পদকেইটা ক'ত আছে, অৰ্থাৎ ক'ত ক'ত খালী হৈ আছে এই পদকেইটা আৰু কোন ডিষ্ট্ৰিক্টত খালী হৈ আছে সেইটো জানিবলৈ চেষ্টা কৰোঁ। আৰু লগতে যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে বেল আইকনটো অল কৰি প্ৰেছ কৰি দিবলৈ নাপাহৰিব। পদসমূহ বৰ্তমান ওলাইছে শিশু উন্নয়ন প্ৰকল্প বিষয়া ৰূপহী সংহত শিশু উন্নয়ন প্ৰকল্প ৰূপহী নগাঁও অসম, অৰ্থাৎ নগাঁও জিলাৰ ৰূপহী অন্তৰ্গত বিভিন্ন গাঁৱত এই পদসমূহ ওলাইছে। গতিকে ৰূপহী অঞ্চলৰ যিসকল বোৱাৰী আছে তেওঁলোকে এই পদটোৰ কাৰণে এপ্লাই কৰিব পাৰিব। আৰু ক'ত ক'ত এপ্লাই কৰিব পাৰিব আৰু কোন কোন গাঁও পঞ্চায়তৰ আণ্ডাৰত ক'ত কি গাঁৱত আছে সেই সকলোবিলাক আপোনালোকে এই বিজ্ঞাপনখনত দেখা পাব। গতিকে আপোনালোকে এই বিজ্ঞাপনখন সুন্দৰভাৱে চাই ল'ব। আপোনালোকক প্ৰাৰ্থীসকলক জনাব বিচাৰিছোঁ যে কোন কোন পঞ্চায়তত এই গাঁও এই পদসমূহ খালী হৈ আছে। আৰু গাঁও পঞ্চায়তসমূহ হৈছে ৰঙাগড়, আমলখি, মোৱামাৰী, কুহুমতলি, খলিহামাৰী, চামগুৰি, ঘোঁৰাগুৰি, সূতাৰ, ভেলগুৰি, খাটোৱাল, বাজিয়া, মোৱামাৰী, কনুৱামাৰী, হালোৱা গাঁও, পুৰণি গোদাম, চলচলি, চাপানলা, উলনি, ৰূপহী, হালোৱা গাঁও আছে। আৰু এই পঞ্চায়তৰ আণ্ডাৰত বিভিন্ন ধৰণৰ গাঁওসমূহ আছে আৰু তেওঁলোকে যিসকল ইয়াতে ছাইডতে আপোনালোকে দেখা পাব এই গাঁওসমূহ আছে আৰু গাঁওসমূহ আপোনালোকে সুন্দৰভাৱে চাই ল'ব। ইয়াতে মই সৰুকৈ দেখাই দি আছোঁ। আৰু বন্ধুবান্ধীসকল ভিডিঅ'টো আজিলৈ ইমানেই। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো অল কৰি প্ৰেছ কৰি দিবলৈ নাপাহৰিব। যদি আহিবলগীয়া ইনফৰ্মেশ্যন দিলে আপোনালোকে তাৎক্ষণিকভাৱে লাভ কৰি থাকে। ধন্যবাদ। জয় আই অসম।